কিন্তু ভিডিঅ'টো কোনে কৰিলে সেইটো গম নাপালোঁ। ও বা ভিডিঅ'টো কোনে কৰিলে গম পোৱা নাই, শুনিবা কৰিলা এটা ভিডিঅ'টো কৰাই কি হৈছে, ভিডিঅ'টো কৰাৰ কাৰণে কি হৈছে, উঠি আছে কিবা খং উঠি আছে, কিন্তু ভিডিঅ'টো কোনে কৰিলে সেইটো গম নাপালোঁ। ও বা ভিডিঅ'টো কোনে কৰিলে গম পোৱা নাই, শুনিবা কৰিলা এটা ভিডিঅ'টো কৰাই কি হৈছে, ভিডিঅ'টো কৰাৰ কাৰণে কি হৈছে, উঠি আছে কিবা খং উঠি আছে, কিয় খং উঠি আছে, নিকুৱে চাৰিওফালে ষ্টুডিঅ'টো চাই আছে, জীৱনৰ প্ৰথম অভিজ্ঞতা তাৰ ক'ৰবাত আহিছে, কিন্তু জীৱনত তাৰ প্ৰথম অভিজ্ঞতাত মই যিটো বুজাব বিচাৰি আছোঁ সেইটো হৈছে তাৰ জীৱনটো গঢ়িব লাগে, আৰম্ভ হ'ব লাগে, নতুনকৈ তাৰ জীৱন আৰম্ভ হ'ব লাগে, চাৰিওফালে সি চাই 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 এয়া শৈশৱ ওলমি আছে। ও বা ভিডিঅ'টো কোনে কৰিলে গম পোৱা নাই, শুনিবা কৰিলা এটা ভিডিঅ'টো কৰাই কি হৈছে, ভিডিঅ'টো কৰাৰ কাৰণে কি হৈছে, উঠি আছে কিবা খং উঠি আছে, কিয় খং উঠি আছে, নিকুৱে চাৰিওফালে ষ্টুডিঅ'টো চাই আছে, জীৱনৰ প্ৰথম অভিজ্ঞতা তাৰ ক'ৰবাত আহিছে, কিন্তু জীৱনত তাৰ প্ৰথম অভিজ্ঞতাত মই যিটো বুজাব বিচাৰি আছোঁ সেইটো হৈছে তাৰ জীৱনটো গঢ়িব লাগে, আৰম্ভ হ'ব লাগে, নতুনকৈ তাৰ জীৱন আৰম্ভ হ'ব লাগে, চাৰিওফালে সি চাই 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 এয়া শৈশৱ ওলমি আছে। ও বা ভিডিঅ'টো কোনে কৰিলে গম পোৱা নাই, শুনিবা কৰিলা এটা ভিডিঅ'টো কৰাই কি হৈছে, ভিডিঅ'টো কৰাৰ কাৰণে কি হৈছে, উঠি আছে কিবা খং উঠি আছে, কিন্তু ভিডিঅ'টো কোনে কৰিলে সেইটো গম নাপালোঁ। ও বা ভিডিঅ'টো কোনে কৰিলে গম পোৱা নাই, শুনিবা কৰিলা এটা ভিডিঅ'টো কৰাই কি হৈছে, ভিডিঅ'টো কৰাৰ কাৰণে কি হৈছে, উঠি আছে কিবা খং উঠি আছে, কিয় খং উঠি আছে, নিকুৱে চাৰিওফালে ষ্টুডিঅ'টো চাই আছে, জীৱনৰ প্ৰথম অভিজ্ঞতা তাৰ ক'ৰবাত আহিছে, কিন্তু জীৱনত তাৰ প্ৰথম অভিজ্ঞতাত মই যিটো বুজাব বিচাৰি আছোঁ সেইটো হৈছে তাৰ জীৱনটো গঢ়িব লাগে, আৰম্ভ হ'ব লাগে, নতুনকৈ তাৰ জীৱন আৰম্ভ হ'ব লাগে, চাৰিওফালে সি চাই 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 এয়া শৈশৱ ওলমি আছে। ও বা ভিডিঅ'টো কোনে কৰিলে গম পোৱা নাই, শুনিবা কৰিলা এটা ভিডিঅ'টো কৰাই কি হৈছে, ভিডিঅ'টো কৰাৰ কাৰণে কি হৈছে, উঠি আছে কিবা খং উঠি আছে, কিয় খং উঠি আছে, নিকুৱে চাৰিওফালে ষ্টুডিঅ'টো চাই আছে, জীৱনৰ প্ৰথম অভিজ্ঞতা তাৰ ক'ৰবাত আহিছে, কিন্তু জীৱনত তাৰ প্ৰথম অভিজ্ঞতাত মই যিটো বুজাব বিচাৰি আছোঁ সেইটো হৈছে তাৰ জীৱনটো গঢ়িব লাগে, আৰম্ভ হ'ব লাগে, নতুনকৈ তাৰ জীৱন আৰম্ভ হ'ব লাগে, চাৰিওফালে সি চাই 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 এয়া শৈশৱ ওলমি আছে।